আইচলেণ্ডৰ আগৰ ভিডিঅ'খিনি দেখিবলৈ পাইছিলে স্নেফেলছনেছৰ সেই ধুনীয়া পৰিৱেশ, কিউকিফেল মাউণ্টেইনটোৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ পৰিৱেশখিনি আৰু লগতে 100 কিলোমিটাৰ পাৰ আৱাৰত আহি থকা বতাহজাকৰ অনুভৱটো আৰু লগতে এতিয়া আমি আহিছোঁ গল্ডেন বিচত। আমি এতিয়া আইচলেণ্ডৰ এটা অকণমান হিডেন ঠাইটো অলপ হিডেন প্লেচ। নৰ্মেলি ইয়াত বিচবোৰ ক'লা থাকে, আগ্নেয়গিৰি উদ্গীৰণ হয় যিহেতু। আৰু এতিয়া আমি য'ত আছোঁ এই ঠাইডোখৰ গল্ডেন বিচ, মানে ইয়াৰ বালিবিলাক গল্ডেন কালাৰ, আৰু সেইকাৰণে গল্ডেন বিচ বুলি কোৱা হয়। আৰু এই ঠাইটো আমাক গাইডেনে কোৱা মতে টুৰিষ্টৰ কাৰণে অকণমান হিডেন হৈ আছে। বোলো অকণমান চাই আহোঁ কেনেকুৱা গল্ডেন বিচখন। গল্ডেন বিচ বুলি এনেই কোৱা নাছিলে, সঁচাই চেণ্ডবিলাক গল্ডেন কালাৰৰ। হয়তো সূৰ্যৰ পোহৰ পৰিলে আৰু বেছিকৈ জিলিকি উঠিলে হয়। এইফালে লাভাবোৰ আকৃতিত সাগৰৰ পানীখিনিৰ সোঁতটো বহুতেই বেছি, আমাক গাইডজনেও কৈছিলে। আৰু সেইকাৰণে আমি বিচখনতে এনজয় কৰি এই মাছলছখিনি চালোঁ। মাছলছখিনি আকৌ মানুহে চি ফুড হিচাপেও এনজয় কৰে। ইমান ভাল লাগিছে, মানে অকল মাছলছখিনিয়ে নহয়, বিচখনৰ পাৰতে চি উইডবিলাকো পৰি আছে। এই চি উইডবিলাকৰ এটা স্মেলো আছে আৰু সোঁতটো পূৰা স্পীডত মাৰি আছে। আৰু মই ভাবিলোঁ অকণমান ওপৰৰ পৰা সাগৰখন এনজয় কৰোঁ। মই ওপৰত আহি পেলাই পূৰা এনজয় কৰি আছোঁ বতাহৰ অনুভৱটো লৈ লৈ। আমাৰ গল্ডেন বিচখন পূৰা চাই মেলি আজৰি। এতিয়া আমিতো আছোঁ স্নেফেলছনেছতে, আৰু এতিয়া চাবলৈ আহিছোঁ স্নেফেলছjokull নেশ্যনেল পাৰ্ক। গল্ড বিচৰ পৰা গল্ড চেণ্ড বিচ, এতিয়াতো বেলেগ এখন বিচ। বিচখনৰ নাম Djupalonsandur। লিখি দিম। জুইছে জ্বলাব নোৱাৰে, ৱেভবোৰৰ পৰা সাৱধান হ'ব লাগিব। তাৰপিছত এই ৰক চক পৰিব পাৰে, শ্লিপ খাব পাৰে, এই কেয়াৰফুল হ'বলৈ দিছে আৰু হয়ো পিছে এইবোৰ ঠাইত কেয়াৰফুল হ'বই লাগিব। এইবিলাক পুৰা লাভা দি ষ্টেপ মানে চিৰিৰ নিচিনা হৈ আছে। আৰু এইবোৰতো একদম এইবোৰ চব লাভা ফৰ্মেশ্যন এইবোৰ। স্নেফেলজকুল এই পাৰ্কখনৰ ভিতৰত সোমাই এনেকুৱা লাগিছে যেন কোনোবাই লাভাৰ আকৃতিত লৈ এখন পেইণ্টিং আঁকি থৈছে, তাৰ ভিতৰত আমি সোমাই পৰিছোঁ। এতিয়া মই এটা ইণ্টাৰেষ্টিং বস্তু এটা দেখাম তোক, ব'ল। এইকেইটা কি হয় গম পাওঁনে? এইটো পথৰ। এই পাথৰকেইটা দিয়ে আইচলেণ্ডৰ মানুহৰ শক্তি পৰীক্ষা কৰিছিলে। আৰু যোন মানুহে এই পাথৰকেইটা উঠাব পাৰিলে সেইকেইজন মানুহকে মাছ ধৰিবলৈ নাৱত উঠিবলৈ দিয়া হৈছিল। কাৰণ অকল এনে শক্তিশালী মানুহেহে নাৱত বৈঠা মাৰিব পাৰিব। আৰু এই পাথৰকেইটাৰ কিন্তু বহুত ওজন আছে। প্ৰথমটো 23 কিলো, তাৰপিছতো 50, তাৰপিছতো 100, আৰু একেবাৰে শেষৰটো আছিলে 150 কিলো। যিহেতু 150 কিলো ওজনৰ শিলটো যোনে দাঙিব তেওঁকে মেইন কেপ্টেইন নাওখনৰ জনাজাত কৰি দিছিলে। আইচলেণ্ডত ব্লেক চেণ্ড বিচৰ অভাৱেই নাই, সেইকাৰণে আৰু এখন ব্লেক চেণ্ড বিচ দেখি ফটো কেইখনমানে উঠি লওঁ। য'ত থাকোঁ জাৰ্মানীখনো বিৰাট ধুনীয়া, কিন্তু চব জেগাৰে কিবা নিজৰ ধুনীয়া এটা আছে। ইয়াৰ ঠাইৰ নিজৰ এটা ধুনীয়া এটা আছে। সেইখন আমাৰ বাছ তাত আছে। মিছে য'ত যাব লাগে ৰাস্তাটোত তাত নাথাকে, তাৰ আশে পাশেহে থাকে। নচা চঢ় গিয়া হে। আমাৰ আজি লাষ্ট ডে ট্ৰিপ আইচলেণ্ডত। আজিও একে ৰাতিপুৱাই আমাৰ যাত্ৰা আছে, সেইকাৰণে লৰালৰি হৈছে। এতিয়া পূৰা ফটাফট গৈ আছোঁ।
আজি আমি পুৰা কৰিম হাইকিং ৰেকাভিকৰ ডাঙৰ ডাঙৰ অট্টালিকাবোৰ পাৰ হৈ আজি আমি গৈ আছো পাহাৰলৈ হাইকিং কৰিবলৈ আটলান্টিক মহাসাগৰৰ পাৰে পাৰে আজি আমি ৰেকাভিক এৰি বাহিৰলৈ গৈ আছো যিমানে আমি বাহিৰলৈ গৈ আছো ঘৰৰ পৰিমাণটো কমি গৈ আছে আৰু তাৰে লগতে ঘৰৰ সাইজটো সৰু হৈ আহিছে আৰু যিমানে বাহিৰলৈ আহি আছো এই ধোৱাৰ নিচিনা যে দেখা পাইছে এইখিনি হৈছে নেচাৰেল গিজাৰ মানে আইচলেণ্ডৰ যিমান ইলেক্ট্ৰিচিটি আছে এই নেচাৰেল গিজাৰৰ পৰাই প্ৰডিউচ কৰে সেইকাৰণে আইচলেণ্ডত ইলেক্ট্ৰিচিটিৰ দামো বহুত কম এই পাইপবোৰৰ থ্ৰুৱে জিঅ'থাৰ্মেল এনাৰ্জিটো কালেক্ট কৰে Landmannalaugar আৰু Skarosvikৰ পিছত আজি আমি চাবলৈ আহিছো Hjalparfoss এই ৱাটাৰফলটো সেই দুটা ৱাটাৰফলৰ তুলনাত তেনে সৰু আৰু এই ৱাটাৰফলটোৰ স্পেচিয়েলিটি আছে এই ৱাটাৰফলটোৰ পানীখিনি পুৰা ক্ৰিষ্টেল ক্লিয়াৰ আৰু ৱাটাৰফলটোৰ কাষতে এইবিলাক লাভাৰ ফৰ্মেশ্যন হৈছে ভাবকচোন আইচলেণ্ডখনত মানে কিমান লাভা উৎপন্ন হৈছিলে তাৰ ফলত গোটেই আইচলেণ্ডখন লাভা ফৰ্মেশ্যনেৰে ভৰি পৰিছে আইচলেণ্ড আহিলে এযোৰ ভাল হাইকিং কৰিব পৰা জোতা লৈ আহিব লাগে কাৰণ এনেকুৱা ঠাইবোৰত তেতিয়াহে খোজকাঢ়িবলৈ ভাল হয় আৰু ৱাটাৰফলটোতো ধুনীয়া হয় তাৰো উপৰি এই ঠাইডোখৰো খুবেই ধুনীয়া আৰু এটা কথা আইচলেণ্ড আহিলে এটা ভাল হুডি জেকেট লৈ আহিব লাগে কাৰণ ইয়াত বতাহৰ প্ৰকোপটো খুবেই বেছি আমাৰ এই নেক্সট ক্লিপটো চাওকচোন নিজেই গম পাই যাব শুনিলেনে বতাহৰ প্ৰকোপটো এইটো এটা ক্ৰেটাৰ লেক মানে বহু বছৰ আগতে ইয়াতে আগ্নেয়গিৰি উদগিৰণ হৈ লাভা ফৰ্মত এতিয়া শুকাই গৈ তাত পানী জমা হয় এইটো এটা লেকত পৰিণত হৈছে আৰু তাতে আমি অকমান সময় ৰৈ ভিডিঅ' ফটোজ ক্লিক কৰিলো এনেকৈ এনজয় কৰি আছো So finally আমি আহি পাই গলো Landmannalaugar গোটেই এৰিয়াটো চাওকচোন গোটেই একদম মানে পোষ্টকাৰ্ড পাৰফেক্ট নহয়নে মানে মাউণ্টেইনছবোৰ হওক পানীটো হওক এই সৰু সৰু দলংবোৰ হওক আৰু এইখিনি পাৰ হৈ যে এই ফুলবোৰ বগা বগা ফুলবোৰ একদম মানে পোষ্টকাৰ্ড পাৰফেক্ট আমাৰ মানে সোমাই ইমান ভাল লাগিছে ঠাইটো মানে চাবলৈও মন গৈছে আৰু তাৰপিছত ভাবিছে সন্মুখত থকা পাহাৰকেইটা কেতিয়া গৈ পাম পাহাৰকেইটাৰ পৰাই মানে আমাৰ হাইকিং ট্ৰিপটো আৰম্ভ হ'ব সেইখিনিতে মানে ঠাই এটাত আমাক অলপ জিৰণি ল'বলৈ দিলে ফ্ৰেছ হ'বলৈ দিলে তাৰপিছত কিবা এটা খাবলৈও দিলে আৰু তাৰপিছত আমাৰ হাইকিং ট্ৰিপ এনেকৈ আৰম্ভ হ'ল হাইকিং ট্ৰিপৰ ষ্টাৰ্টতে আমাৰ অলপ আপৱাৰ্ড জাৰ্ণি আছিলে এয়া পাৰ্লি বেগ লৈ আগলৈ গৈ আছে ওপৰত আৰু অলপ দূৰ আমি গৈছিলোঁহে আৰু তাৰ পাছতে আমি এনেকুৱা বৰফ দেখা পালোঁৱেই এইবোৰ মানে আমাৰ ইণ্ডিয়াত থকা যে মানে কোনোবা বদ্ৰীনাথ বা কেদাৰনাথ গ'লে যে দেখে অলমষ্ট মানে তেনেকুৱা ফিলেই আহিছিলে এই বৰফটোৰ মাজেদি এনেকৈ যাব লাগে অলপ সাৱধান হৈ মানে অলপ শ্লিপাৰী হৈ আছিলে বৰফটো গলি পানী হৈ আছিলে কিন্তু অলপ কেয়াৰফুল হ'লে মানে পাৰে ইমান একো অসুবিধা নহয় এইখিনি পাৰ কৰিবলৈ প্ৰথমখিনিৰ কাহিনীটো মানে এনেকুৱাই আছিলে পাহাৰুৱা ৰাস্তা ওপৰলৈ যাব লাগে আৰু ঠায়ে ঠায়ে বৰফ এনেকুৱা ষ্টেপছবোৰ আছিলে আৰু হাইকিং ট্ৰেইলটো ধুনীয়াকৈ মাৰ্ক কৰা আছিলে খালি ইমান আপহিল যাব লাগে মানে আমি মানে মাজে মাজে ব্ৰেক লৈ এনেকৈ জিৰণি ল'বলগীয়া হৈছিলে মানে আৰু গাইডজনেও এইটো বস্তু ন'টিছ কৰিছিলে আৰু সেইকাৰণে মাজে মাজে গোটেই গ্ৰুপটোক এনেকৈ ৰিলেক্স কৰিবলৈ দিছিলে আৰু কেইমিনিটমান আৰু সেই ৰিলেক্স কৰাৰ পিছতে কিন্তু আকৌ আমাৰ হাইকিংটো আৰম্ভ হৈ গৈছিলে ৰেষ্টটো লোৱাৰ পিছত কিন্তু পাৰ্লি এতিয়া এনেকুৱা ৰিচাৰ্জ হৈ গৈছে মানে চবকে মানে অভাৰটেক কৰি
ইনফেক্ট গাইডকো অভাৰটেক কৰি মানে লাইনৰ সন্মুখত আহি গৈছে মানে গাইডে চাইছে মানে তাইক গোটেই এৰিয়াটো মাউণ্টেইনাছ আছিলে আৰু মাউণ্টেইনছবোৰ বিৰাট ধুনীয়া আৰু ঠায়ে ঠায়ে আমি দেখোঁ আইচলেণ্ডৰ জিঅ' থাৰ্মেল এনাৰ্জিৰ এক্সাম্পল এই এনেকুৱা নেচাৰেল গিজাৰ বা এইবোৰ য'ৰ পৰা এনেকুৱা বইলিং গেছবোৰ ওলাই থাকে পূৰা মানে ছালফাৰ গেছৰ স্মেলটো আহে মানে ভাবি লওক যেনেকৈ কণীৰ স্মেলটো এনেকুৱাবোৰ আমি ঠায়ে ঠায়ে দেখিছোঁ এই ক্ল'জ আপটো চাওক এইটোৰ এনেকুৱা আইচলেটেড ঠাইটো কিন্তু ভালকৈ ডাইৰেকশ্যনবোৰ দিয়া আছিল আৰু এতিয়া প্ৰায় মানে মিড ডে হৈছিলে ছানটো একদম মানে ওপৰত আহিয়ে গৈছিলে চবৰে ভাগৰে লাগিছিলে কিন্তু পাৰ্লি মানে এতিয়াও ফুল ৰিচাৰ্জে হৈ আছিলে পূৰা চবকে পটপট অভাৰটেক কৰিছে এতিয়াও গোটেই হাইকিং ট্ৰিপটোৰ এতিয়া ফাৰ্ষ্ট অফিচিয়েল মানে ব্ৰেক লাঞ্চ ব্ৰেক আমি 1 ঘণ্টা হাইকিং কৰি এতিয়া খাব লৈছোঁ এনাৰ্জি বাৰ আৰু এইফালেও মানুহবিলাকে চব বহি লৈছে পানী খাই আছে গৰম পানী আৰু এইফালে পূৰা আমি যাব আছে এইফালে অলৰেডি এইবিলাক গৈ আছে লাঞ্চ ব্ৰেকৰ পাছত এতিয়া চবেই ৰিচাৰ্জ হৈ গ'ল পাৰ্লিটো অলৰেডি চাৰ্জ আপ আছেই তাইতো দৌৰি দৌৰি গৈছে কিন্তু এতিয়াতো মানে মোৰো গাত চাৰ্জ আহি গৈছে ময়ো অলপ পটাপট কৰিছোঁ গোটেই হাইকিং ট্ৰিপটোত মানে চাইটছৰ কিন্তু অভাৱ নাছিলে পাহাৰবোৰ হওক লাভা ফৰ্মেশ্যনবোৰ হওক কিন্তু আল্টিমেটলি আমি মানে গৰ্জ এটাত আহি পাইছোঁ য'ত মানে নিজৰা এটা বৈ গৈ আছিলে এই নিজৰাটোৰ কাষে কাষেদি এতিয়া আমি গৈ আমাৰ হাইকিং ট্ৰিপটো কণ্টিনিউ কৰিম এই নিজৰাটোৰ কাষেদি গৈ আমি তাৰপিছত ৰেষ্ট অফ দ্য হাইকিং ট্ৰিপত মানে বৰ বঢ়িয়া কেইটামান চাইটছ দেখিলোঁ অলপ লৰখৰায়ো গ'লোঁ মানে কাৰণ অলপ টেৰেইনটো বিৰাট ৰকি আছিলে কিন্তু তথাপিও এনেকৈ গৈ পেলাই লানমানালাউগাৰ মানে যোনটো কাৰণে ফেমাছ তাৰ ইউনিক মানে কালাৰ যোনবোৰ মাউণ্টেইনছৰ সেইবোৰ আমি নিজ চকুৰে দেখিলোঁ মানে যেনেকৈ এয়া চাওক ব্লুইছ গ্ৰীণ মাউণ্টেইনছ অলপ ফেৰাছ টাইপৰ কালাৰৰ মাউণ্টেইনছ এইবোৰ চব আমি ইয়াত দেখিলোঁ একদম ওচৰৰ পৰা মানে আৰু মানে ক'লে মিছা নহ'ব যে মানে এনেকুৱা যদি লেণ্ডস্কেপটো আপোনালোকে চাই মানে ক'ব পাৰে যে পৃথিৱীত নাই বুলি কিবা বেলেগ প্লেনেট যেন লাগে মাৰ্চ হওক মুন হওক একদম মানে ফিলিংটো এনেকুৱা ইমান আইচলেশ্যন ইমান কালাৰফুল আৰু ইমান ষ্ট্ৰেঞ্জ মানে বৰ বেলেগেই এক্সপিৰিয়েঞ্চ এইটো আৰু ইয়াত অহাটো পিছে আল্টিমেটলি এই নিজৰাটোৰ কাষেদি গৈ পেলাই আমি আকৌ ঘূৰি আহিলোঁ আমাৰ ষ্টাৰ্টিং পইণ্টত য'ৰ পৰা আমি দিনত আৰম্ভ কৰিছিলোঁ চ' এয়াই আছিল আজি আমাৰ লানমানালাউগাৰৰ ট্ৰিপ যদি ভিডিঅ'টো ভাল পালে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰক ভিডিঅ'বোৰ বনাবলৈ এফৰ্ট লাগে গতিকে যদি আপোনালোকে ভাল পাইছে প্লিজ লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব আমাৰ বহুত ছাপোৰ্ট পাওঁ আমি বাই